Hello students, this is Pranjal Sir, Director of Daswani classes. তো আমি আমাৰ এক্সাম আহি আছে NEET এক্সাম। তো NEET এক্সাম অহাৰ কাৰণে মই ৰিচেণ্ট যিবোৰ NEETৰ পেপাৰ্ছ আমাৰ হৈ গৈছিল এক্সামিনেশ্যনছবোৰ, তো সেই এক্সামৰ ফিজিক্স ছেকশ্যনটোৰ মই কুৱেশ্যনছবোৰ ডেইলি চলিউশ্যন কৰি দি আছোঁ। তো আশা কৰোঁ যে তুমি যেতিয়া ফ্ৰী থাকিবা, ফ্ৰী থকা টাইমত তুমি ভিডিঅ'টো উলিয়াই ল'বা। উলিয়াই ল'লে তুমি এটলিষ্ট কুৱেশ্যনছটো দেখিবা, লগত চলিউশ্যনটো চাবা। জাষ্ট তুমি চাই গৈ থাকিলে তোমাৰ এটলিষ্ট কুৱেশ্যনছ কি আহিছিলে, ঠিক আছে, তোমাৰ এটলিষ্ট ৰিকল হ'ব, ঠিক আছে। ইয়াৰ বাই ইয়াৰ তুমি কুৱেশ্যনছবোৰ দেখাৰ লগে লগে তুমি এটা প্ৰেডিক্ট কৰিব পাৰিবা যে 23ত আমাৰ এইটো টপিকৰ পৰা কুৱেশ্যনছবোৰ আহিব পাৰে, ঠিক আছে। তেনেকুৱা এটা প্ৰেডিকশ্যন তুমি কৰিব পাৰা। তো সেই হিচাপে তোমালোকৰ হেল্প হোৱাকৈ মই মোৰ ফালৰ পৰা অলপ এফৰ্ট দিছোঁ, ঠিক আছে। আশা কৰোঁ যে সকলো ষ্টুডেণ্টছ বেনিফিট হ'বা বুলি, ঠিক আছে। তো এতিয়া আহা, তো 2018ৰ যিখন কুৱেশ্যনছ পেপাৰ আছে 2018ৰ আমি ফিজিক্সৰ ফাৰ্ষ্ট কুৱেশ্যনটো চাবলৈ আহিছোঁ। তো তোমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে, দ্য ভলিউম দিয়া আছে ভলিউম ভি of a monatomic gas varies with its temperature T as shown in the figure, ঠিক আছে। তো the ratio of work done by the gas to the heat absorbed by it when it undergoes a change from state A to state B. তো এতিয়া ষ্টেট এৰ পৰা ষ্টেট বিলে যেতিয়া তোমাৰ চেঞ্জেছ হ'ব, দ্য ৰেচিঅ' অফ দ্য ৱৰ্ক ডান বাই দ্য গেছ আমাক সুধিছে, ঠিক আছে। তো এতিয়া কুৱেশ্যনছটো তুমি ফিগাৰটো দি দিছে, ভলিউম আছে, এক্স এক্সিছত টেম্পাৰেচাৰ আছে, গ্ৰাফটো তোমাৰ দি দিছে, এ টু বি গ্ৰাফটো মুভ কৰিছে। তো এতিয়া আমি চাওঁ যে ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনেমিক্স মতে এনে ডি কিউ ইকুৱেল টু কি হয়, ডি ইউ প্লাছ ডি ডব্লিউ হয়, ঠিক আছে। তো ভেৰিজ ইজ টেম্পাৰেচাৰ ভেৰিজ কৰিছে, ডি ইউ বাই ডি কিউ, ঠিক আছে। আমাৰ ৰেচিঅ' অফ দ্য ৱৰ্ক ডান বাই দ্য গেছ সুধিছে, ডি ইউ বাই ডি কিউ যদি উলিয়াব যাওঁ, ডি ইউ আমাৰ কি হ'ব, এন চি ভি ডি টি, আৰু ইফালে ডি কিউ কি হ'ব, এন চি পি ডি টি। দেন চি ভি বাই চি পি আহিব ইজ ইকুৱেল টু কি হয়, 1 বাই গামা। তো এতিয়া ফ্ৰেকশ্যন অফ হিট টেকেন ফ্ৰম ৱৰ্ক ডান বাই দ্য গেছ যদি আমি উলিয়াব যাওঁ, ডি ডব্লিউ বাই ডি কিউ যদি ডি কিউ হয় 1 মাইনাছ ডি ইউ বাই ডি কিউ আহিব, ঠিক আছে। দেন এইটো যদি আহে 1 মাইনাছ ডি ইউ বাই ডি কিউ যদি আমাৰ 1 বাই গামা হয়, তেনেহ'লে আমি গামাৰ ভেলু 5/3 হয়, সেইখিনি ভেলু পুট কৰিলে আমাৰ আনচাৰ কিমান আহিবগৈ, 2/5, ঠিক আছে। তো এই টাইপৰ কুৱেশ্যনছটো দেখাৰ লগে লগে তুমি চলিউশ্যনটো দেখিলা, দেখাৰ লগে লগে তোমাৰ এটলিষ্ট ৰিকলিং হ'ল যে এইটো কুৱেশ্যনছ এনেকৈ কৰিব লাগিব, ঠিক আছে। তো সেইটো উদ্দেশ্য লৈ আমি কুৱেশ্যনছখিনি ছল্ভ কৰি দিবলৈ ওলাইছোঁ, ঠিক আছে। তো এতিয়া ছেকেণ্ড কুৱেশ্যনটোলৈ আহোঁ। ছেকেণ্ড কুৱেশ্যন তোমাৰ কি দিছে, দ্য ফাণ্ডামেণ্টেল ফ্ৰিকুৱেঞ্চি, তোমাৰ এমৰ কুৱেশ্যনছ আহিল হা, অপেন অৰ্গেন পাইপৰ ওপৰত বেছ কৰি দিলে। দ্য ফাণ্ডামেণ্টেল ফ্ৰিকুৱেঞ্চি ইন এন অপেন অৰ্গেন পাইপ ইজ ইকুৱেল টু দ্য থাৰ্ড হাৰ্মনিক অফ এ ক্ল'জ অৰ্গেন পাইপ if the length of the closed organ pipe is 20 centimeter, ঠিক আছে, and the length of the open organ pipe is, ঠিক আছে, ক্ল'জ পাইপৰ লেংথ দি দিছে 20 centimeter বুলি, তো আমাক অপেন পাইপডালৰ লেংথ সুধিছে। তো এতিয়া আমি ফাণ্ডামেণ্টেল ফ্ৰিকুৱেঞ্চি অফ এন অপেন পাইপ ইজ ইকুৱেল টু থাৰ্ড হাৰ্মনিক অফ ক্ল'জ পাইপ, হয়, এইটো আমাৰ ৰিলেশ্যনেই হয়, আমি অপেন পাইপৰ কাৰণে আৰু ক্ল'জ পাইপৰ কাৰণে আমি কৰি থৈছোঁ। এতিয়া লেংথ অফ দ্য ক্ল'জ পাইপ যদি আমাক 20 centimeter দি দিছে, তেনেহ'লে লেংথ অফ দ্য অপেন পাইপ আমি উলিয়াব লাগে, ঠিক আছে। তো লেংথ অফ দ্য ক্ল'জ পাইপৰ কাৰণে ভি নিউ বাই যদি টুৱাইছ এল নট হয় আৰু অপেনৰ কাৰণে, আৰু ইফালে আমাৰ ক্ল'জৰ কাৰণে কি হয় 3 নিউ বাই 4 এল চি হয়, তেনেহ'লে সেইখিনি ভেলু যদি আমি পুট কৰোঁ, তেনেহ'লে আমি এল নট ইকুৱেল টু কিমান পামগৈ, 13.2 centimeter আমি পাম, ঠিক আছে। এইকণলৈকে বুজি পাইছোঁ, আমাৰ ডাউট লগা নাই চাগে এইকণলৈকে, ঠিকে আছে। তাৰপিছত আহা থাৰ্ড নম্বৰ কুৱেশ্যনটো, তো তোমাৰ এফিচিয়েঞ্চিৰ ওপৰত দিছে। এফিচিয়েঞ্চিৰ ওপৰত দিয়াৰ লগে লগে দ্য এফিচিয়েঞ্চি অফ এন আইডিয়েল হিট ইঞ্জিন ৱৰ্কিং বিটুইন দ্য ফ্ৰিজিং পইণ্ট এণ্ড বইলিং পইণ্ট অফ ৱাটাৰ। তো এতিয়া ফ্ৰিজিং পইণ্ট তুমি চোৱা, তোমাক দি দিছে ফ্ৰিজিং পইণ্ট আমি জানোৱেই 0 ডিগ্ৰী চেলচিয়াছ, তাক কেলভিনত কনভাৰ্ট কৰিলে 273 কেলভিন, এণ্ড বইলিং পইণ্ট অফ ৱাটাৰো দি দিছে 100 ডিগ্ৰী চেলচিয়াছ, তাক যদি কনভাৰ্ট কৰোঁ কিমান পামগৈ, 373 কেলভিন পাই আছোঁ। দেন এফিচিয়েঞ্চি মানে ৱৰ্ক ডান বাই ইনপুট হিট, ৱৰ্ক ডান বুলি কওঁতে Q1 - Q2 বাই Q1 = 1 - Q2 বাই Q1 আমি পাই যাম,
পাই যাম ধুনীয়াকৈ। তেনেহ'লে ইটা ইকুৱেল টু 1 মাইনাছ টেম্পাৰেচাৰৰ ক্ষেত্ৰত যদি টেম্পাৰেচাৰ পইণ্ট অফ ভিউৰ পৰা উলিয়াওঁ তেনেহ'লে TC/TH আহি যাব। Q2/Q1 যেনেকৈ Q1 যেনেকৈ হ'ল, তেনেহ'লে হিট ইজ ইকুৱেল টু আমি টেম্পাৰেচাৰ কনচিডাৰ কৰিব পাৰোঁ। তেতিয়াহ'লে 273/373, ইয়াৰ পৰা আমি 26.8% আমি কি পামগৈ এজ এ হ'ল এফিচিয়েঞ্চি আমি পামগৈ। ঠিক আছে। তাৰপিছত 4 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ। At what temperature will the RMS speed of oxygen molecules become just sufficient for escaping from the Earth atmosphere? ঠিক আছে, আৰ্থ এটমস্ফিয়াৰৰ কাৰণে আমাক কৈছে কুৱেশ্যনছটো। তো তুমি চোৱা, আৰ্থ এটমস্ফিয়াৰত আমাৰ এস্কেপ ভেলচিটি কিমান হয়, 11.2 km/s হৈ আছে। RMS of speed of a gas molecule যদি চাব যাওঁ, VRMS equal √3RT/m, তেন্তে RT জেগাত আমি KB, K আৰু NA বহাই দিলোঁ আৰু জেগাত। তো ইফালে কি 3 কাপ্পা T N কেঞ্চেলেই গৈ আছে। তো যোৱা আমি 3 কাপ্পা T/m পালোঁ। তো 3 কাপ্পা T/mৰ ভেলু বহালোঁ, আমি ইয়াৰ পৰা VRMS পাই যাম। ঠিক আছে। তো VRMS ভেলুখিনি কেলকুলেশ্যন কৰিলোঁ আৰু ভেলুখিনি কেলকুলেশ্যন কৰাৰ লগে লগে আমি ইয়াৰ পৰা আমি এক্সপ্ৰেশ্যনটো আমাৰ ওলাই যাবগৈ 8.360 × 10⁴ কেলভিন। ঠিক আছে, ডাউট নাই চাগে। তাৰপিছত নেক্সট আছে 5 নম্বৰ কুৱেশ্যনটো চোৱা, পলাৰাইজেশ্যনৰ ওপৰত আহিছে। দ্য আনপলাৰাইজড লাইট ইজ ইনচিডেণ্ট ফ্ৰম এয়াৰ অন এ প্লেন ছাৰ্ফেচ অফ এ মেটেৰিয়েল অফ ৰিফ্ৰেক্টিভ ইণ্ডেক্স মিউ দি দিছে আমাক। At a particular angle of incidence I, it is found that the reflected and refracted rays are perpendicular to each other. Which of the following options is correct for this situation? তো এটা কথাটো হ'ল কি, তোমাৰ আনপলাৰাইজড লাইট প্ৰথমটো দিছে I = sin inverse 1/μ। নাও তাৰপিছত নেক্সট দিছে ৰিফ্লেক্টেড লাইট ইজ পলাৰাইজ উইথ দ্য ইলেক্ট্ৰিক ভেক্টৰ পাৰ্পেণ্ডিকুলাৰ টু দ্য প্লেন অফ দ্য ইনচিডেণ্ট। একচুৱেলি ইয়াত প্লেন অফ দ্য ইনচিডেণ্টৰ পাৰ্পেণ্ডিকুলাৰে হয় ৰিফ্লেক্টেড লাইটছবোৰ। ৰিফ্লেক্টেড লাইটছটোতো ইনচিডেণ্ট লাইটৰ পৰা পাৰ্পেণ্ডিকুলাৰে যাব। 3 নম্বৰটো চাই লোৱা বাৰু, ৰিফ্লেক্টেড লাইট ইজ পলাৰাইজ, হ'বই নোৱাৰে। এণ্ড I = tan inverse 1/μ না, গতিকে ইয়াত আমাৰ একচুৱেলি কি হ'বগৈ কুৱেশ্যনটো, ৰিফ্লেক্টেড লাইট ইজ polarized and with its electric vector perpendicular to plane of incident, এইটোৱে আমাৰ কাৰেক্ট হ'ব। তাৰপিছত নেক্সট আছে 6 নম্বৰ কুৱেশ্যনছ আছে য়ংছ ডাবুচিটোৰ ওপৰত দিলে। তাত দিছে য়ং ডাবুচিৰ এক্সপেৰিমেণ্ট, দ্য ছেপাৰেশ্যন D between the slit is 2 mm. The wavelength lambda of the light used is 5896 angstrom and distance D বুলি কৈছে between the screen and the slit is 100 cm. It is found that the angular width of the fringe is 0.20 degree. To increase the fringe angular width to 0.20, the separation between the slits needs to be changed to. এটা কথাটো কি হৈ আছে তুমি কুৱেশ্যনটোত চোৱা, ফিগাৰটো তোমাক দি আমি কনচিডাৰ কৰি লৈছোঁ। তো ফিগাৰটো কনচিডাৰ কৰি লৈছোঁ আমি। তো এতিয়া চোৱা যে আমাক ছেপাৰেশ্যন D = 2 mm দি দিছে এণ্ড ৱেভলেংথ লেমডাও দি দিছে এণ্ড ডিষ্টেঞ্চ বিটুইন দ্য স্লিট এণ্ড দ্য স্ক্ৰীনো দি দিছে। তাত আমি এংগুলাৰ উইথ অফ দ্য ফ্ৰিঞ্জেছ কিমান জানো, λ/d। তো থিটা প্ৰপ'ৰ্চনেলটো কি হৈ আছে 1/d। তো এতিয়া থিটা 1/θ = d2/d1। তো সেইমতে ভেলু বহালোঁ, d2 = কিমান 1.9 mm। ঠিক আছে, বুজি পালোঁ এইকণলৈকে। তাৰপিছত গৈ আছোঁ আমি নেক্সট, এতিয়া তোমাৰ এই এষ্ট্ৰনমিকেল ৰিফ্ৰেক্টিং টেলিস্কোপ will have large angular magnification and higher angular resolution when it has an objective lens of. তো এতিয়া চোৱা এষ্ট্ৰনমিকেল ৰিফ্ৰেক্টিং টেলিস্কোপ দি দিছে। ঠিক আছে, এণ্ড অবজেক্টিভ লেন্সখনৰ মেগনিফিকেশ্যন আৰু হায়াৰ ৰিজলিউশ্যন কেতিয়া হ'ব সুধিছে আমাক। তো এইটো তোমাৰ এইবিলাক ডাইৰেক্ট ইনফৰ্মেটিভ টাইপ কুৱেশ্যনছ। ঠিক আছে, যেতিয়া ফকেল লেংথটো বেছি হ'ব আৰু স্মলাৰ ডায়ামিটাৰ হ'ব। ঠিক আছে, স্মলাৰ ডায়ামিটাৰ হ'ব, তেতিয়া আমি কি হ'ব লাৰ্জ এংগুলাৰ মেগনিফিকেশ্যন পাম। হ'ব, বুজি পাইছে এইকণলৈকে। তাৰপিছত নেক্সট চোৱা 8 নম্বৰ কুৱেশ্যনছ। 8 নম্বৰ কুৱেশ্যনত চোৱা, দ্য কাইনেটিক এনাৰ্জিজ অফ এ প্লেনেট ইন এন ইলেক্ট্ৰিকেল অৰ্বিট এবাউট দ্য ছান at positions A, B and C are Ka, Kb and Kc respectively. AC is the major axis and SB is perpendicular to AC at the position of the sun S and shown in the figure.
ঠিক আছে। তো এতিয়া তোমাক সুধিছে তোমাক AC is a major axis, okay, AC major axis and SB is perpendicular, okay, SB is perpendicular আছে আমাৰ perpendicular to AC at the position আছে, okay. The sun is on the figure, then এতিয়া কোনটো কণ্ডিশ্যনছ আমাৰ হ'ব আমাক সুধিছে। তো এতিয়া চাবলৈ গ'লে আমি যদি ডায়ামিটাৰ পইণ্ট অফ ভিউৰ পৰা চাওঁ, আমাৰ RC ইকুৱেল টু A 1 + E, RA ইকুৱেল টু 1 - E, আৰু RB ইকুৱেল টু B স্কোৱাৰ বাই A, তো A ইকুৱেল টু 1 - E স্কোৱাৰ। A হৈ আছে মেজৰ এক্সিছ, B হৈ আছে ছেমি মাইনৰ এক্সিছ, এণ্ড E হৈ আছে ইচেণ্ট্ৰিচিটি। তো ইয়াৰ পৰা চাবলৈ গ'লে RC ভেলু চবতকৈ ডাঙৰ আৰু ভেলু সৰু, তাতকৈ RA হ'ব, ঠিক আছে। কনজাৰ্ভেশ্যন অফ এংগুলাৰ মমেণ্টামৰ পৰা চাবলৈ গ'লে L ইকুৱেল টু MVR, তেনেহ'লে VR ইকুৱেল টু যদি কনষ্টেণ্ট হয় তেনেহ'লে V প্ৰপৰ্চনেলটো কি হ'ব 1/R হ'ব, ঠিক আছে। তেনেহ'লে R যাৰে বেছি V তাৰে কম, গতিকে R যদি A কম হয় তেনেহ'লে V A কি হ'ব চবতকৈ বেছি হ'ব, হৈছে। গতিকে সেইটো ফালৰ পৰা V যেতিয়া বেছি হ'ব তেনেহ'লে কাইনেটিক এনাৰ্জি এনেই বেছি হ'ব, গতিকে সেইফালৰ পৰা কাইনেটিক এনাৰ্জি Aৰ বেছি হ'ব, তাতকৈ V কম হ'ব, চবতকৈ Cৰ কম হ'ব, ঠিক আছে। একেলগে চাগে বুজি পাইছোঁ আমি, ডাউট লগা নাই আমাৰ। তাৰপিছত গৈ আছোঁ 9 নম্বৰ কুৱেশ্যনটো চোৱা। A solid sphere is in rolling motion. In rolling motion of a body possesses translational kinetic energy kT as well as rotational kinetic energy kr simultaneously. The ratio of kT is to kT plus kr for the spheres. তো এতিয়া আমি ট্ৰেন্সলেশ্যনেল কাইনেটিক এনাৰ্জি যদি চাওঁ kT ইকুৱেল হাফ mv স্কোৱাৰ, আৰু যদি আমি ৰোটেশ্যনেল কাইনেটিক এনাৰ্জি চাওঁ হাফ I ওমেগা স্কোৱাৰ। ওমেগা জেগাত I জেগাত আমি MK স্কোৱাৰ বহাব পাৰিম, তো MK স্কোৱাৰ ওমেগাৰ জেগাত V/R বহালোঁ। এইখিনি কেলকুলেশ্যন কৰোঁতে আমি KT K/R হোল স্কোৱাৰ পালোঁ। এতিয়া টোটেল এনাৰ্জি যদি আমি চাওঁ K ইকুৱেল টু KT প্লাছ KR, KT প্লাছ KRৰ জেগাত আমি KTৰ ভেলু বহাইলোঁ KT প্লাছ KT ব্ৰেকেট K/R হোল স্কোৱাৰ, KT 1 প্লাছ K স্কোৱাৰ বাই R স্কোৱাৰ ভেলু বহালোঁ। তো এতিয়া চলিড স্পেয়াৰৰ কাৰণে যদি আমি K স্কোৱাৰ বাই R স্কোৱাৰ কৰোঁ ইকুৱেল 2/5, ঠিক আছে। এণ্ড KT ইজ টু প্লাছ KR যদি কৰোঁ সেইমতে ৰেচিঅ' বহাই দিলে হ'ল, ৰেচিঅ' বহালে আমি কিমান পামগৈ 5/7, ঠিক আছে। গতিকে কুৱেশ্যনছটো ইয়াত তোমালোকে দেখি চাই কুৱেশ্যনটো চাই পেলাই চলিউশ্যনটো লগভগ কৰিয়ে দিয়া হৈছে, ঠিক আছে। গতিকে তোমালোকে এটা এটা ষ্টেপ লাগিলে কৰি চাব পৰা ধুনীয়াকৈ বুজি যাবা। তাৰপিছত নেক্সট গৈ আছোঁ, ইফ দ্য মাছ অফ ছান ৱেৰ 10 times স্মলাৰ এণ্ড ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট ৱেৰ 10 times লাৰ্জাৰ ইন মেগনিটিউড, হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট সুধিছে। টাইম পিৰিয়ড অফ চিম্পল পেণ্ডুলাম অন আৰ্থ উড ডিক্ৰিজেছ, হ'বই। Walking on the ground would becomes more difficult, yes. Raindrops will fall faster, yes. G on earth will not change, না চেঞ্জ হ'ব, হৈছে। তেনেহ'লে আমাৰ লাষ্টৰটো কি হ'ব, লাষ্টৰ এক্সপ্ৰেশ্যনটো ৰং হ'ব, হৈছে। তাৰপিছত 11 নম্বৰ কুৱেশ্যনটো চোৱা। A solid sphere is rotating freely about its symmetry axis in free space. The radius of the sphere is increased keeping its mass same. Which of the following physical quantities would remain constant for the sphere? Yes, which of the following physical quantities? The radius of the sphere is increased keeping its mass same. Okay. তো এতিয়া কথাটো কি হৈছে, ৰোটেশ্যনেল সুধিছে, মোমেণ্ট অফ ইনাৰ্চিয়া সুধিছে, এংগুলাৰ সুধিছে, এংগুলাৰ মোমেণ্টাম সুধিছে। এতিয়া ৰোটেশ্যনেল কাইনেটিক এনাৰ্জি বুলি কওঁতে মোমেণ্ট অফ ইনাৰ্চিয়া হাফ mr স্কোৱাৰ, ঠিক আছে। ৰেডিয়াছ অফ দ্য স্ফিয়াৰ ইনক্ৰিজ, যদি ইনক্ৰিজ হয় I ইনক্ৰিজ হ'ব। তাৰপিছত এংগুলাৰ মোমেণ্টাম সুধিছে, তাৰপিছত এংগুলাৰ ভেলচিটি, অ'কে। তো গোটেইকেইটাৰ ক্ষেত্ৰত মানে তোমাৰ কি হৈ আছে, ৰেডিয়াছ যদি বাঢ়ি যায় তো অবভিয়াছলি বাঢ়ি যাব, বা কমিলে কমি যাব, গোটেইকেইটাৰ লগত ৰেডিয়াছটো ইনভাৰ্চ প্ৰপৰ্চনেল হৈ আছে। কিন্তু এংগুলাৰ মোমেণ্টামৰ ক্ষেত্ৰত এলটো সদায় কনষ্টেণ্ট আছে, গতিকে কনষ্টেণ্ট যদি থাকে তেনেহ'লে তোমাৰ টৰ্ক চেঞ্জ নহ'ব, টৰ্ক চেঞ্জ নহ'লে তাৰ মিনিং কি এংগুলাৰ মোমেণ্টাম কনষ্টেণ্ট, গতিকে কি হ'বগৈ, হুইচ অফ দ্য ফলোয়িং উইল ৰিমেইন কনষ্টেণ্ট, এংগুলাৰ মোমেণ্টাম ইজ কনষ্টেণ্ট। তাৰপিছত সুধিছোঁ, এ মেটালিক ৰড অফ মাছ পাৰ ইউনিট লেংথ 0.5 kg per meter is lying horizontally on a smooth inclined plane which makes an angle of 30 degrees with the horizontal. The rod is not allowed to slide down by flowing a current through it when a magnetic field of induction 0.25 Tesla is acting on it in vertical direction. Okay, the current flowing in the rod to keep it stationary is, তো এতিয়া current flowing in the rod to keep it stationary is
এতিয়া চোৱা কথাটো কি হৈ আছে। তো আমি এটা বস্তু জানো, মাছ পাৰ ইউনিট লেংথ ইকুৱেল টু আমি 0.5 kg per meter আমাক কৈ দিছে। তো মেগনেটিক ফ'ৰ্চ অন দ্য ৰড, দ্য BIL ফৰ্মুলা, দেন বি ভেলু আছে, আই ভেলু আছে, এলৰ ভেলু আছে আমাৰ তাত। তো এতিয়া ইকুইলিব্ৰিয়াম কণ্ডিশ্যনত যদি আমি চাবলৈ যাওঁ, FM cos θ ইকুৱেল টু mg sin θ হৈছে। তো এইমতে ভেলু বহাই দিয়া, ভেলু বহালে আমি তাৰ পৰা আই ইকুৱেল টু আমাৰ 11.32 আমাৰ এম্পিয়াৰ ধুনীয়াকৈ ওলাই যাবগৈ, ওলাই যাব ধুনীয়াকৈ, কৈছোঁ নাই, হ'ব, কেলকুলেশ্যন কৰিলেই হ'ল। তাৰপিছত নেক্সটখিনি চোৱা, এন ইণ্ডাক্টৰ 20 মিলিহেনৰি, এ কেপাচিটৰ 100 মাইক্ৰ'ফেৰাড, এন এ ৰেজিষ্টৰ 50 ওম are connected in series across the source EMF V equal to 10 sin 314t. The power loss in the circuit is. তো এতিয়া পাৱাৰ লছ উলিয়াব লাগে। পাৱাৰ লছ উলিয়াবলৈ তাতে প্ৰথমে আমাক কি লাগিব তোমাৰ চাবলৈ গ'লে, পাৱাৰ লছৰ ফৰ্মুলা কি, VRMS RMS cos of phi। এতিয়া আমি IRMS উলিয়াবলৈ হ'লে VRMS বাই জেড লাগিব। তাৰ কাৰণে জেডৰ কাৰণে আমাক কি আছে, √r² প্লাছ XC মাইনাছ XL হোল স্কোৱাৰ। তো XC XL উলিয়ালোঁ, ভেলু পুট কৰিলোঁ, তাৰপিছত IRMS ইকুৱেল VRMS বাই জেড, ভেলু বহালোঁ। তেনেহ'লে এতিয়া পাৱাৰ ইকুৱেল VRMS RMS cos of phi। cos of phi বুলি কওঁতে R বাই জেড cos of phi ভেলু, তাৰ বাই জেড ভেলু বহালোঁ, তেনে কিমান পালোঁগৈ, 0.79 ৱাট আমি কি পালোঁগৈ, যে হ'ল পাৱাৰ লছ আমি পালোঁ ইয়াত ধুনীয়াকৈ, হৈছে। 13 নম্বৰ কুৱেশ্যন আমি আনচাৰ ওলাই গ'ল। তাৰপিছত নেক্সট তুমি যোৱা 14 নম্বৰত যোৱা। 14 নম্বৰত চাবলৈ গ'লে, এ থিন ডাইমেগনেটিক ৰড ইজ প্লেচ ভাৰ্টিকেলি বিটুইন দ্য পোলছ অফ ইলেক্ট্ৰমেগনেট। When the current in the electromagnet is switched on, then the diamagnetic rod is pushed up out of the horizontal magnetic field. Hence, the rod gains gravitational potential energy. The work required to do this comes from. এতিয়া গ্ৰেভিটেশ্যনেল পটেঞ্চিয়েল এনাৰ্জি পাইছোঁ। এতিয়া সেইটো কৰিবলৈ যাওঁতে আমি এতিয়া ৱৰ্ক ৰিকুৱাৰ্ড টু ডু কাম ফ্ৰম ক'ৰ পৰা হ'ব সুধিছে। অ'কে, তেনেহ'লে লেটেষ্ট ইয়াত এইটো তোমাৰ কি হৈ আছে, এক্সপ্লেনেশ্যন যদি তুমি চাবলৈ যোৱা, এক্সপ্লেনেশ্যনটোত আছে যে মানে কি হৈ আছে তোমাৰ ডাইমেগনেটিক ৰড কামটো আমি ক'ৰ পৰা পাম, কাৰেণ্ট চ'ৰ্চটোৰ পৰাহে আমি ডাইমেগনেটিক চ'ৰ্চটো পাম। গতিকে ডাইমেগনেটিক চ'ৰ্চটো পাবলৈ হ'লে আমাক কাৰেণ্ট চ'ৰ্চটো লাগিব, কাৰণ লেটিছ ষ্ট্ৰাকচাৰ অফ দ্য মেটেৰিয়েলৰ লগত কোনো সম্পৰ্কই নাই, মেগনেটিক ফিল্ডৰ ইয়াত কথাই নাহে, ঠিক আছে। গতিকে ইনডিউচ ইলেক্ট্ৰিক ফিল্ডৰ কথা নাহে, আমাক মেগনেটিক মানে প্ৰপাৰ্টিটো চেঞ্জ কাৰ কাৰণে হ'ব, ডিউটো কাৰেণ্ট চ'ৰ্চটোৰ কাৰণে হ'ব। গতিকে আমাক আনচাৰটো 3 হ'ব, ঠিক আছে। তো 15 নম্বৰ কুৱেশ্যনটো চোৱা, কাৰেণ্ট চেঞ্চিটিভিটি অফ এ মুভিং কইল গেলভানোমিটাৰ ইজ 5 ডিভিজন পাৰ মিলি এম্পিয়াৰ, এণ্ড ইটছ ভল্টেজ চেঞ্চিটিভিটি এংগুলাৰ ডিফ্লেকশ্যন পাৰ ইউনিট ভল্টেজ এপ্লাইড ইজ 20 ডিভিজন পাৰ ভল্ট। দ্য ৰেজিষ্টেঞ্চ অফ দ্য গেলভানোমিটাৰ ইজ, দ্য ৰেজিষ্টেঞ্চ লাগে আমাক। তো এতিয়া ৰেজিষ্টেঞ্চ উলিয়াবলৈ যাওঁতে আমাক কাৰেণ্ট চেঞ্চিটিভিটি অফ এ মুভিং কইল গেলভানোমিটাৰ থিটা বাই এল বুলি কওঁতে আমাক BAN/C আছে, আৰু ভল্টেজ চেঞ্চিটিভিটি থিটা বাই ভি, তো থিটা বাই ভি মানে IR হৈ আছে। তো এইখিনি ভেলু বহালে আমি 250 আমি ধুনীয়াকৈ পাই যাম, ঠিক আছে। তাৰপিছত কি হৈ আছে নেক্সট, ইন দ্য চাৰ্কিট shown in the figure, the input voltage VI equal to 20 volt, BE equal to 0 and CE equal to 0. The values of IB, IC and beta are given by. এটা কথাটো কি হৈ আছে তোমাৰ ইয়াত, যদি তুমি বেছ কাৰেণ্ট চোৱা, VI/RB হৈ আছে। তাৰপিছত কালেক্টৰ কাৰেণ্ট হ'লে VC/RC, আৰু কাৰেণ্ট গেইন মানে বিটা ইকুৱেল টু IC/IB হয়। সেই দুইটা ৰেচিঅ' লৈ ল'লে হ'ল তোমাৰ কমন এমিটাৰ ট্ৰানজিষ্টৰৰ কাৰণে, ধুনীয়াকৈ কাৰেণ্ট গেইনটো আমাৰ ওলাই যাব, ঠিক আছে। কাৰেণ্ট গেইন ওলাই যাব। তো তিনিওটাই উলিয়াব দিছে। কাৰেণ্ট গেইন উলিয়াবলৈ এনেও IC আৰু IB ওলাবই লাগিব, হ'ব। ধুনীয়াকৈ বুজি পাইছোঁ 16 নম্বৰ কুৱেশ্যনৰ আনচাৰ। তাৰপিছত নেক্সট আছে 17 নম্বৰ কুৱেশ্যনটো চোৱা, ইন এ PN জাংচন ডায়ড চেঞ্জ ইন টেম্পাৰেচাৰ ডিউ টু হিটিং। তো চেঞ্জ ইন টেম্পাৰেচাৰ ডিউ টু হিটিং চাবলৈ যাওঁতে তোমাৰ চেঞ্জ ডাজ নট ইফেক্ট দ্য ৰেজিষ্টেঞ্চ না, ইফেক্টছ অনলি ৰিভাৰ্ছ ৰেজিষ্টেঞ্চ না, দ্য ইফেক্টছ অনলি ফৰৱাৰ্ড, এইবিলাকতো পাৰ্টকৈ হ'বই নোৱাৰে। হ'লে গোটেই কেৰেক্টাৰিষ্টিক্সটোৰ ওপৰতে ইফেক্ট হ'ব। গতিকে PN জাংচন কেৰেক্টাৰিষ্টিক্সটোৰ ওপৰতে গোটেই ইফেক্টটো হ'ব, ঠিক আছে এইটো। তো 17 বুজি পালোঁ, ধুনীয়াকৈ বুজি পালোঁ 17। তাৰপিছত 18ত চাব গৈছোঁ। 18ত চোৱা, ইন দ্য কম্বিনেশ্যন অফ দ্য ফলোয়িং গেটছ দ্য আউটপুট Y কেন বি ৰিটেন ইন টাৰ্মছ অফ ইনপুট A and B, ঠিক আছে। তো এতিয়া আউটপুট গ্ৰাফটো
আমাক আউটপুট আমাক in the combination gets the in output y can be in terms of a and b. In terms of a and b আমাক আউটপুটটো লিখিব দিছে, তো তাৰ কাৰণে গেটটো দিব লাগিব, গেটটো আমাক সেইটো দি দিছে, ঠিক আছে। তো গেটটো দিয়াৰ লগে লগে a গেটটো এ গেটটো গৈ a হ'ব, বি গেটটো এই নট গেটটোৰ পিছতে বি ডেছ হৈ যাব, তেনেহ'লে গৈ ডট যিহেতু এন গেট হয় এইটো এ ডট বি ডেছ, আকৌ সিফালে তোমাৰ এ ডেছ বি হ'ব, এ ডেছ বি ডট দুইটা গৈ পেলাই আমি এ বি ডেছ প্লাছ এ ডেছ বি পাম, ঠিক আছে। তো সেইটোৱে আমাৰ কি হ'বগৈ, আউটপুট হ'বগৈ। তাৰপিছত এই কাৰ্বন ৰেজিষ্টৰ দি দিছে 47 প্লাছ মাইনাছ 4.7 কিলো ইজ টু বি মাৰ্ক উইথ ৰিংছ অফ ডিফাৰেণ্ট কালাৰ্ছ অফ ফৰ ইটছ আইডেণ্টিফিকেশ্যন। দ্য কালাৰ কোড ছিকুৱেঞ্চেছ উইল বি, ঠিক আছে। কালাৰ কোড ছিকুৱেঞ্চেছ উইল বি বুলি দিওঁতে য়েল্ল' ভায়লেট অৰেঞ্জ চিলভাৰ তোৰ 4.7 এণ্ড প্লাছ মাইনাছ 4.7 মানে তোমাৰ লগভগ 5.5 হ'বগৈ টলাৰেঞ্চটো। টলাৰেঞ্চ তোমাৰ 4.5 5 10%, 0.5 অ'কে। তো ইয়াৰ 47 10% হৈছে না, 47 10% মানে 4.7, 10% হোৱা মানে কি হ'ব, চিলভাৰ হ'ব। তাৰপিছত নেক্সট 20 নাম্বাৰটো কুৱেশ্যনত গৈছোঁ। A set of n equal resistors of value R, each are connected in series to a battery of EMF E and internal resistance capital R. The current drawn in is I. Now the n resistors are connected in parallel to the same battery. Then the current drawn from the battery becomes 10I. The value of n is. So the question to size about the effective resistance first case of the NR. Current drawn from the battery I equal to R plus NR. ঠিক আছে। এন ইফেক্টিভ ৰেজিষ্টেঞ্চ ছেকেণ্ড কেছটোত কিমান দিছে, আৰ পি ইকুৱেল আৰ বাই এন হ'ব। তেনেহ'লে কাৰেণ্ট ড্ৰ'ন ফ্ৰম দ্য বেটাৰী, তো এতিয়া কথাটো কি দিছে, কাৰেণ্ট ড্ৰ'ন ফ্ৰম দ্য বেটাৰী 10 আই বুলি দিছে, কিন্তু এনেই ফৰ্মুলা কি হয়গৈ, ই বাই আৰ বাই এন প্লাছ আৰ হয়। গতিকে ই বাই আৰ যদি বাহিৰলৈ উলিয়াই দিলোঁ, তেনেহ'লে এন বাই এন প্লাছ 1, তেনেহ'লে তোমাৰ 10 ইনটু আইৰ ভেলুটো পুট কৰিলোঁ, আৰু সিফালে ই বাই আৰ এইখিনি ভেলু পুট কৰিলোঁ, পুট কৰাৰ পিছত ই কেঞ্চেল গ'ল, এন ইকুৱেল কিমান ওলালগৈ, 10 ওলালগৈ, ঠিক আছে। একদম চিম্পুল কুৱেশ্যনছ, চোৱাচোন ধুনীয়াকৈ চালি বুজি পাবা। যাৰ যোন ষ্টুডেণ্টছৰ কনচেপ্ট অলৰেডি ক্লিয়াৰ আছে, যোনে বহুত প্ৰেক্টিছ কৰিছে, তাৰ কাৰণে কুৱেশ্যনছবোৰ চলিউশ্যনবোৰ দেখাৰ লগে লগে এইটোৰ পৰা এইটো হ'ল, এইটোৰ পৰা এইটো হ'ল, তেনেকৈ সি বুজি যাব। কিন্তু যাৰ এতিয়া ধৰি লওক মানে মানে এজ এ মানে এক্সপ্ৰেশ্যনেই মনত নাই যে এন ৰেজিষ্টেঞ্চ ছিৰিজ কানেকশ্যনত যদি থাকে, ঠিক আছে, এই যদি ই এম এফ ছেম থাকে, তেনেহ'লে কি হ'ব, তেনেকুৱা যদি তাৰ ফৰ্মুলা এক্সপ্ৰেশ্যনকেইটাই মনত নাই, তেওঁ ষ্টুডেণ্টৰ কাৰণে অকণমান প্ৰব্লেমছ আছে। গতিকে মই ছাজেষ্ট এইটোৱেই কৰিম, যোন ষ্টুডেণ্টছ যদিহে তুমি ফ্ৰেছাৰ্ছ হয়, ভালকৈ তুমি যদি নীট দিব বিচাৰিছা, তুমি ফাৰ্ষ্ট এটেম্পটো দিয়া, দি তুমি ভালকৈ ভাবি পেলাই তুমি ভালকৈ ড্ৰপ দিয়া, 1 year ভালকৈ চেপ্টাৰ ৱাইজ প্ৰিপেৰেশ্যন কৰা, ঠিক আছে। নেক্সট গৈ আছোঁ 21 নম্বৰ। এ বেটাৰী কনচিষ্ট অফ এ ভেৰিয়েবল নম্বৰ এন অফ আইডেণ্টিকেল চেলছ, ঠিক আছে, হেভিং ইণ্টাৰনেল ৰেজিষ্টেঞ্চ আৰ, which are connected in series. The terminals of the battery are short circuited and the current I is measured. Which of the graphs shows the correct relationship between I and N? কোনটো গ্ৰাফে তোমাৰ প্ৰপাৰ বুজাব সুধিছে। তো ইয়াত তোমাৰ আই আৰু এনৰ যদি গ্ৰাফটো চাবলৈ যোৱা, ফাৰ্ষ্ট গ্ৰাফটো ইনক্ৰিজিং অৰ্ডাৰত আছে না, ঠিক আছে। ছেকেণ্ড গ্ৰাফটো তোমাৰ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল, আৰু থাৰ্ড গ্ৰাফটো তোমাৰ ইণ্ডিপেণ্ডেণ্টৰ নিচিনাই হৈ আছে, ঠিক আছে। গতিকে এতিয়া আই আৰু এনৰ যদি চাবলৈ যোৱা, যিহেতু এক্সপ্ৰেশ্যনটোত আই ইকুৱেল টু ই বাই আৰহে হয়গৈ, তেনেহ'লে এনৰটো কোনো সম্পৰ্কই নাই, গতিকে এন ইণ্ডিপেণ্ডেণ্ট অফ আই হৈ আছে, গতিকে চি নম্বৰ গ্ৰাফটোৱে আমাৰ কাৰেক্ট হ'ব, ঠিক আছে। তো নেক্সট চোৱা 22 নম্বৰ কুৱেশ্যনটোলৈ আহা। A body initially at rest বুলি কৈছে and sliding along a frictionless track from a height h as shown in the figure, okay, just completes a vertical circle of diameter ab equal to d, okay, ab equal to d, the height h is equal to, ঠিক আছে। তো এতিয়া স্পীড অফ এ ইনক্লাইন বটনত যদি কিমান হয়, ভি ইকুৱেল টু ৰুট অভাৰ টুৱাইচ জি এছ হয়, ঠিক আছে। আৰু যেতিয়া স্পীড অফ দ্য বটন ভাৰ্টিকেল টু কমপ্লিট দ্য পাথ, ঠিক আছে, আৰু ভি ইকুৱেল আমাৰ 5/2 জি ডি, হাইটৰ জেগাত আমাৰ কি আহিব, কমপ্লিট ডি আহিব। তেনেহ'লে ভি ইকুৱেল টু ভি যদি আমি দুইটা এক্সপ্ৰেশ্যন ইউজ কৰোঁ, কম্পেয়াৰ কৰিলে আমাৰ এইচ ইকুৱেল কিমান আহিব, 5/4 ডি আহিবগৈ, ঠিক আছে। ধুনীয়াকৈ বুজি পাম, ডাউট নাই চাগে, ঠিক আছে।
তাৰপিছত নেক্সট গৈ আছোঁ 23 নম্বৰ কুৱেশ্যন 23 নম্বৰ কুৱেশ্যনত যোৱা থ্ৰী অবজেক্টছ a solid sphere, b a thin circular disc, c a circular ring, each have the same mass m and radius capital r. They will spin with the same angular speed omega about their own symmetry axis. Okay, the amount of work required to bring them to rest would satisfy the relation. সুধিছে এতিয়া তিনিটা বেলেগ বেলেগ কণ্ডিশ্যন দিছে। এতিয়া প্ৰথম কণ্ডিশ্যনৰ কাৰণে কে আমি এক্সপ্ৰেশ্যন উলিয়ালোঁ আই অমেগা স্কোৱাৰ আই জেগাত এম আৰ স্কোৱাৰ 2/5 এম আৰ স্কোৱাৰ অমেগা স্কোৱাৰ। ছেকেণ্ড কেছটোৰ কাৰণে চাৰ্কুলাৰ ডিস্কৰ কাৰণে হাফ আই অমেগা স্কোৱাৰ আই জেগাত হাফ এম আৰ স্কোৱাৰ। 3 নম্বৰ জেগাটোতো চাৰ্কুলাৰ ৰিঙৰ কাৰণে আই অমেগা স্কোৱাৰ আই জেগাত এম আৰ স্কোৱাৰ অমেগা স্কোৱাৰ। সেইমতে ভেলু বঢ়ালোঁ বঢ়োৱাৰ পিছত আমি ৱৰ্ক ইন থিয়ৰম যদি কনচিডাৰ কৰিব চাওঁ তেন্তে নেট ৱৰ্ক ডাউন ইকুৱেল টু চেঞ্জ ইন ইনিচিয়েল বাই মানে ফাইনেল বাই ইনিচিয়েল উলিয়াব গ'লে আমি এজ এ হোল কি পামগৈ কে পাম। গতিকে ইয়াত ফাইনেল মাইনাছ ইনিচিয়েল বুলি কওঁতে ফাইনেলটো সদায় কিমান হ'বগৈ কে চি হ'বগৈ। চিমেট্ৰি প্ৰিন্সিপল চি, ছেকেণ্ডটো বি, থাৰ্ডটো চি। ইয়াত যদি চাব যাওঁ চবতকৈ ৱৰ্ক ডাউন কাৰ বেছি হ'ব অমেগা চি, তাৰপিছত তোমাৰ অমেগা চি, তাৰপিছত অমেগা বি আৰু তাৰপিছত অমেগা এ হৈছে। মানে হাফৰ ভেলুটো বেছি হয় 1/4 ভেলু তাতকৈ কম হয় তাতকৈও কম হয় 1/5 হৈছে। তেনেহ'লে অমেগাই চবতকৈ সৰু হ'ব ডাউট নাই কলৈকে। তাৰপিছত গৈ আছোঁ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট। ঠিক আছে, তো এইটো চোৱা ফ্ৰিকশ্যনেল ফ'ৰ্চ ইজ অপ'জিট দ্য ৰিলেটিভ ম'শ্যন তো কাৰেক্টেই হয়। লিমিটিং ভেলু ভিচিটিভ ফ্ৰিকশ্যন ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু দ্য নৰ্মেল ৰিয়েকশ্যন হয় সেইটোও শুদ্ধ। ৰলিং ফ্ৰিকশ্যন ইজ স্মলাৰ দেন শ্লাইডিং ফ্ৰিকশ্যন য়েছ শুদ্ধ হয়। দেন কোএফিচিয়েণ্ট অফ শ্লাইডিং ফ্ৰিকশ্যন হেজ ডাইমেনশ্যনছ অফ লেংথ এইটোতো আৰু কোএফিচিয়েণ্ট অফ যি ফ্ৰিকশ্যনেই নহওক আৰু কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যন কেতিয়াও ডাইমেনশ্যনছ অফ লেংথ হ'বই নোৱাৰে হৈছে। এফ বাই এনহে হয়গৈ তো দুইটাই ফ'ৰ্চেই হয় একচুৱেলি এফ বুলিও ফ'ৰ্চ আৰু এনো একচুৱেলি নৰ্মেল ৰিয়েকশ্যনেই হয়। সেইকাৰণে কেতিয়াও ডাইমেনশ্যনৰ লেংথ হ'বই নোৱাৰে এইটোৱে ৰং হৈ আছে আমাৰ। তাৰপিছত নেক্সট কুৱেশ্যনটো কি দিছে আমাৰ চোৱা নেক্সট কুৱেশ্যনটো দিছে 25 নম্বৰ কুৱেশ্যনটো এ মুভিং ব্লক হেভিং মাছ এম কলাইডছ উইথ আনাডাৰ ষ্টেচনাৰী ব্লক হেভিং মাছ 4m. The lighter block comes to rest after collision. Okay, when the initial velocity of the lighter block is v, then the value of the coefficient of restitution will be. তো এতিয়া coefficient of restitution উলিয়াবলৈ যাওঁতে relative velocity of separation বা relative value approaches হয়। then conservation of linear momentum mv plus v ইফালে mv plus 4m into v সেইমতে কৰিলোঁ কৰোঁতে v equal to 4/4 ওলাল মানে v/4 ওলাল। then final velocity v/4 initial velocity 0 আৰু মানে ফাইনেল ভেলচিটিটো 0 আৰু ইফালে ইনিচিয়েল ভি আৰু ইফালে 0 ভেলু বহালোঁ তাৰপৰা আমি কিমান পালোঁগৈ 1/4 পালোঁ আমাৰ। ঠিক আছে, তাৰপিছত তুমি চোৱা এ টিউনিং ফৰ্ক ইজ ইউজ টু প্ৰডিউচ ৰেজনেঞ্চ ইন এ গ্লাছ টিউব। অ'কে, দ্য লেংথ অফ দ্য এয়াৰ কুলম ইন দিছ টিউব can be adjusted by variable piston. At room temperature of 27 degrees Celsius, two successive resonances are produced at 20 cm and 73 cm of the column length. If the frequency of the tuning fork is 320 Hz, the velocity of the sound in air is 27 degree is. তো এটা কথাটো কি হৈ আছে টিউনিং ফৰ্কৰ ফ্ৰিকুৱেঞ্চি দি দিছে লেংথ দি দিছে আৰু ফাইনেল লেংথ দি দিছে। তেনেহ'লে ভেলচিটি অফ চাউণ্ড ইন এয়াৰ ইকুৱেল টু টুৱাইচ নিউ L1 L2 minus L1 সেইমতে ভেলু বহালোঁ 339.2 মিটাৰ পাৰ ছেকেণ্ড হৈছে। তাৰপিছত নেক্সট আছে 27 ডিগ্ৰীত 27 নম্বৰ কুৱেশ্যনটো চোৱা দ্য ইলেক্ট্ৰোষ্টেটিক ফ'ৰ্চ বিটুইন দ্য মেটেল প্লেটছ অফ এন আইচলেটেড পেৰেলেল প্লেট কেপাচিটৰ চি হেভিং এ চাৰ্জ কিউ এণ্ড এৰিয়া এ ইজ গিভেন বাই। এতিয়া কথাটো কি হৈ আছে তোমাৰ কোনটো অপশ্যনছ ক'ব। ঠিক আছে, ইলেক্ট্ৰোষ্টেটিক ফ'ৰ্চ বিটুইন মেটেল প্লেট অফ এন আইচলেটেড পেৰেলেল প্লেট কেপাচিটৰ চি হেভিং কে ইউ এন এৰিয়া। অ'কে, ঠিক আছে, তো একচুৱেলি কি কেপাচিটৰ কাৰণে কি হয় কেপাচিটৰ কাৰণে তোমাৰ ফৰ্মুলা তোমাৰ proportional to square root of the distance na to linearly proportional to the distance na epsilon not a by d hai gaya amar independent of distance between the plates and inversely proportional to the distance between the plates. So actually তোমার ক্যাপাসিটৰ প্লেট দুখনৰ যিটো এক্সপ্ৰেশ্যনটো তোমাৰ মানে তোমাৰ এক্সপ্ৰেশ্যনটো আহে প্লেট কেপাচিটৰ কিন্তু কেপাচিটৰৰ কেপাচিটিটো ডিপেণ্ড অন চাৰ্জ কিমান ইনডিউচ হৈছে তাৰ ওপৰতহে ডিপেণ্ডেণ্ট হয় প্লেট দুখনৰ মাজৰ ওপৰত ডিপেণ্ডেণ্টেই নহয়। ঠিক আছে,
তো সেইটোহে কেপাচিটি আছিলে পেৰেল প্লেটৰ, গতিকে ইণ্ডিপেণ্ডেণ্ট অফ দ্য কি হৈ আছে বিটুইন দ্য প্লেটছ হ'ব ডাউট নাই চাগে। তাৰপিছত নেক্সট আমি গৈ আছোঁ, A pendulum is hung from the roof of a sufficiently high building and is moving freely to and fro like a simple harmonic oscillator. The acceleration of the bob of the pendulum is 20 meters per second square at a distance of 5 meters from the mean position. The time period of oscillation is, এতিয়া টাইম পিৰিয়ড অফ অচিলেশ্যন ইজ উলিয়াবলৈ যাওঁতে আমি এতিয়া চিম্পল হাৰ্মনিক মোশ্যনৰ এ ইকুৱেল ওমেগা স্কোৱাৰ এক্স আমাৰ এক্সপ্ৰেশ্যন আছিলে, তো ওমেগা স্কোৱাৰ এক্সৰ ভেলু পুট কৰিলোঁ, তো তাৰ পৰা আমি টুৱাইছ ৰেডিয়ান পাৰ ছেকেণ্ড পালোঁ। তো টাইম পিৰিয়ড আমাৰ কিমান আছে, টুৱাইছ পাই বাই ওমেগা, টুৱাইছ পাই বাই 2 ইকুৱেল টু পাই ছেকেণ্ড হৈছে, ডাউট নাই কলৈকে। তাৰপিছত নেক্সট চোৱা, এন ইলেক্ট্ৰন ফলছ ফ্ৰম ৰেষ্ট থ্ৰু এ ভাৰ্টিকেল ডিষ্টেঞ্চ এইচ in a uniform and vertically upward directed electric field E. The direction of electric field is now reversed, keeping its magnitude the same. A proton is allowed to fall from rest in it through the same vertical distance h. The time of fall of the electron in comparison to the time of fall of the proton is. তো এতিয়া প্ৰটনৰ ইলেক্ট্ৰনৰ টাইম পিৰিয়ডৰ লগত টাইম অফ ফলৰ লগত আমি প্ৰটনৰ টাইম অফ ফলটো কম্পেয়াৰ কৰিব লাগে। এতিয়া তুমি যদি চাবলৈ যোৱা, তো টাইম অফ ফলৰ যদি এক্সপ্ৰেশ্যন হাইটৰ লগত কম্পেয়াৰ কৰা, হাফ এটি স্কোৱাৰ, ঠিক আছে, ভাৰ্টিকেল হাফ এটি স্কোৱাৰ, তো এই জেগাত আমি এফ বাই এম, এফ বুলি কওঁতে কিউ ইনটু ই বা এম ইনটু টি স্কোৱাৰ। তো এতিয়াতো ভাৰ্টিকেলি আপৱাৰ্ড আৰু ভাৰ্টিকেলি ডাউনৱাৰ্ডৰ ক্ষেত্ৰতো হাফ ই টি স্কোৱাৰ, সেইমতে এক্সপ্ৰেশ্যন আহিব। তো দুইটা যদি ভেলুখিনি পুট কৰি কেলকুলেশ্যন কৰোঁ, তো একচুৱেলি মাছৰ আহি যায়গৈ, তো কেপিটেল টি ৰুট অভাৰ স্মল এম বাই কেপিটেল এম হৈছে। তো 29 নম্বৰ কুৱেশ্যনটো বুজিলোঁ আমি। তাৰপিছত নেক্সট গৈ আছোঁ 13 নম্বৰ কুৱেশ্যনটো, এন ইলেক্ট্ৰন অফ মাছ এম উইথ এন ইনিচিয়েল ভেলচিটি ভি ইকুৱেল টু ভি নট আই কেপ enters an electric field E vector equal to E naught I cap at t equal to 0. If lambda naught E is its de Broglie wavelength initially, then its de Broglie wavelength is, কথাটো কি হৈ আছে এতিয়া, de Broglie wavelength of electron আমি h by m naught m v naught পাই থৈছোঁ। এতিয়া কথাটো হৈছে কি, আমি যদি স্পীড অফ দ্য ইলেক্ট্ৰন আফটাৰ চামটাইমছ চাওঁ ভি ইকুৱেল ইউ প্লাছ এটি ফৰ্মুলা, then u জেগাত ভি নট প্লাছ ই নট বাই এম ইনটু টি, লেমডা ইকুৱেল এইচ বাই এম ভি ফৰ্মুলা আছে, ভি জেগাত আমি ভি নটৰ ভেলু বহালোঁ, ভি নট প্লাছ ই নট বাই এম টি, সেইমতে বহোৱাৰ পিছত আমাৰ সেইটো এক্সপ্ৰেশ্যন আহিব, ঠিক আছে। চাওঁতে বুজি পাইছা, চাওঁতে বুজি পাবা। তাৰপিছত নেক্সট গৈ আছোঁ, ফৰ এ ৰেডিঅ' এক্টিভ মেটেৰিয়েল হাফ লাইফ ইজ 10 মিনিট ইফ ইনিচিয়েলি দেয়াৰ আৰ 600 নাম্বাৰ অফ নিউক্লিয়াই, the time taken in minute for the disintegration of 450 nuclei is, তো এতিয়া 450 nuclei is বুলি কওঁতে টাইম টেকেন ফৰ ডিসইন্টিগ্ৰেশ্যন বুলি কৈছে ন, হাফ লাইফ পিৰিয়ড অফ দ্য ৰেডিঅ'এক্টিভ মেটেৰিয়েল 10 মিনিট আছে, ইনিচিয়েল নাম্বাৰ অফ নিউক্লিয়াই আমাক 600 দিছে, তো ফাইনেল নাম্বাৰ অফ নিউক্লিয়াই কিমান থাকিবগৈ 150, তেওঁৰ ফৰ্মুলা কি আছিল এন বাই এন নট হাফ টু দি পাৱাৰ টি বাই কেপিটেল টি, তো থাকিল কিমান 150, আছিলে কিমান 600, এফালে হাফ টি টু দি পাৱাৰ টি আৰু টাইম পিৰিয়ডটো তোমাক দিছেই 10, তাৰ পৰা মিনিটত আনচাৰ ওলাই যাব 20 মিনিট হ'ব। তেনেকৈ বুজি পাইছে এখনলৈকে। তাৰপিছত আমি গৈ আছোঁ 32 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ, চোৱা, when a light of frequency 2 nu naught is incident on a metal plate, the maximum velocity of electrons emitted is v1. When the frequency of the incident radiation is increased to 5 v naught, the maximum velocity of electrons emitted from the same plate is v2. The ratio of v2 to v1 is, এতিয়া কথাটো কি হৈ আছে, আইনষ্টাইন ফটোৰেটিক ইকুৱেশ্যন ই ইকুৱেল টু 5 প্লাছ কেমেক্স, তো ই জেগাত এইচ নিউ ইকুৱেল এইচ নিউ নট প্লাছ হাফ এম বি স্কোৱাৰ, ফৰ দ্য ফাৰ্ষ্ট ফ্ৰিকুৱেঞ্চি কাৰণে যদি আমি চাব যাওঁ, টুৱাইচ এইচ নিউ নট ইকুৱেল টু এইচ নিউ নট প্লাছ হাফ এম ভি ওৱান স্কোৱাৰ, তাৰ পৰা আমাৰ এইচ নিউ নট ইকুৱেল টু ওলাল। চিমিলাৰলি ছেকেণ্ড ফ্ৰিকুৱেঞ্চি আমাক 5 এইচ নিউ নট ইকুৱেল টু এইচ নিউ নট প্লাছ হাফ এম ভি টু স্কোৱাৰ, গতিকে 4 এইচ নিউ নট ইকুৱেল টু হাফ এম ভি টু স্কোৱাৰ। তো টেক দ্য ৰেচিঅ' অফ টু এক্সপ্ৰেশ্যনছ,
যদি ভ্যালু পুট কৰোঁ ভ্যালু পুট কৰিলে আমাৰ কেলকুলেশ্যন কৰিম বুলি গৈ V1 বা V2 ইকুৱেল কিমান পামগৈ হাফ আমি পামগৈ আনচাৰ ঠিক আছে হাফ আমাৰ ধুনীয়াকৈ ওলাই যাব নেক্সট গৈ আছোঁ 33 নম্বৰ কুৱেশ্যনটো দ্য ৰেচিঅ' অফ কাইনেটিক এনাৰ্জি টু দ্য টোটেল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইজ ইন এ বোৰ অৰ্বিট অফ হাইড্ৰজেন এটম ইজ তো এতিয়া টোটেল এনাৰ্জি অফ ইলেক্ট্ৰন ইকুৱেল টু মাইনাছ কে স্কোৱাৰ বাই টুৱাইছ আৰ কাইনেটিক এনাৰ্জি অফ ইলেক্ট্ৰন ইজ কে স্কোৱাৰ বাই টুৱাইছ আৰ দুইটাৰ ৰেচিঅ' ল'লে হ'ল 1:-1 আহি যাব ঠিক আছে অপশ্যন 2 আমাৰ কাৰেক্ট হৈছে ধুনীয়াকৈ বুজিছা তাৰপিছত আমি গৈ আছোঁ তোমাৰ নেক্সট কুৱেশ্যনটো আমাৰ কি আছে 34 নম্বৰ কুৱেশ্যন এন EM ৱেভ ইজ প্ৰপাগেটিং ইন এ মিডিয়াম উইথ এ ভেলচিটি v equal VIK okay the instantaneous oscillating electric field of this EM wave is along positive y axis okay then the direction of oscillating magnetic field of EM wave will be along তো এতিয়া কথাটো কি হৈ আছে ভেলচিটি অফ ইলেক্ট্ৰমেগনেটিক ৱেভ যদি আমি VI along axis বুলি কনচিডাৰ কৰি লওঁ ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক ফিল্ড পজিটিভ y axis ওকে ম্যাগনেটিক ফিল্ড যদি পজিটিভ এক্সিস হয় ইলেক্ট্রিক ফিল্ড পজিটিভ y axis তাহলে প্রপাগেশন অফ ইলেক্ট্রোম্যাগনেটিক ওয়েভসটো E ক্রস B হ'ব আৰু সেইটো কি হ'ব পজিটিভ z axis হ'বগে আমাৰ ঠিক আছে তো এনেও আমি এইটো ডায়াগ্ৰামটো যেতিয়া আঁকা হয় ক্লাছত যেতিয়া ফাৰ্ষ্ট ডায়াগ্ৰামটো আঁকা হয় EM ৱেভৰ তেতিয়াই কৈ দিয়া হয় x axis যদি ইলেক্ট্ৰিক ফিল্ড আছে b axis যদি ম্যাগনেটিক ফিল্ড আছে তেনেহ'লে পাৰপেণ্ডিকুলাৰ এক্সিসটো কি হ'বগে প্ৰপাগেশনটো হ'ব ঠিক আছে তাৰপিছত নেক্সট যিটো কুৱেশ্যনছ আছে আমাৰ 35 নম্বৰ কুৱেশ্যনটো আছে চোৱা তাত তোমাৰ ৰিফ্ৰেক্টিভ ইনডেক্স অফ মেটেৰিয়েল অফ প্ৰিজম ইজ √2 দিছে এণ্ড এংগল অফ প্ৰিজম ইজ 30 ডিগ্ৰী আছে ওৱান অফ দ্য টু ৰিফ্ৰেক্টিভ চাৰ্ফেচেছ অফ দ্য প্ৰিজম ইজ মেড এ মিৰৰ ইনৱাৰ্ডছ বাই চিলভাৰ কোটিং অ'কে এ beam of monochromatic light entering the prism from the other face will retrace its path after reflection from the silver surface if its angle of incidence on the prism is এতিয়া কথাটো কি হৈ আছে প্ৰিজমৰ যদি আমি AMN প্ৰিজমটো চাওঁ তাৰ পৰা তুমি চাব গ'লে 30 ডিগ্ৰী প্লাছ থিটা প্লাছ 90 ইকুৱেল তুমি 6 তাৰ পৰা থিটা ওলাই যাব এণ্ড এংগল অফ ৰিফ্ৰেকশ্যন যদি চাওঁ R ইকুৱেল 90 মাইনাছ থিটা তাৰ পৰা আমাৰ R ওলাব 30 ডিগ্ৰী দেন ৰিফ্ৰেক্টিভ ইনডেক্স অফ দ্য প্ৰিজম আমাৰ √2 বুলি কৈ দিছে স্নেলছ ল যদি ইউজ কৰোঁ N1 sin থিটা ইকুৱেল N2 sin থিটাটো যদি পুট কৰোঁ I ইকুৱেল কিমান পামগৈ 45 ডিগ্ৰী পামগৈ আমি ঠিক আছে এইকলৈকে বুজি পাইছোঁ আমি ডাউট লগা নাই তাৰপিছত গৈ আছোঁ নেক্সট 36 নম্বৰটো চোৱা ম্যাগনেটিক পটেনশিয়াল stored in a certain inductor is 25 millijoule okay when the current in the inductor is 60 milliampere okay this inductor is of inductance যদি চাবলৈ যাওঁ তো এটা কথাটো কি হৈ আছে তোমাৰ ম্যাগনেটিক পটেনশিয়াল এনাৰ্জি stored in the inductor 25 দি দিছে কাৰেণ্ট ইন ইণ্ডাক্টৰ 60 দি দিলে তেনেহ'লে E ইকুৱেল টু হাফ LI স্কোৱাৰ ফৰ্মুলা ইউজ কৰিলে হ'ল এনাৰ্জি অফ দ্য ইণ্ডাক্টেন্সত তো তাৰ পৰা আমাৰ L ওলাই যাবগৈ 13.89 তোমাৰ কি ওলাই আছে হেনৰি ওলাই আছে ঠিক আছে এইকলৈকে বুজি আছোঁ এইকলৈকে কুৱেশ্যনটো দেখাৰ লগে লগে মনলৈ আহিছে এইটো ফৰ্মুলা এইটো হ'ব লাগে আহিছে সেই মানে আহাটো প্ৰেক্টিছ কৰিবলৈকে আমি পেপাৰ্ছবোৰ কৰিব লাগে ঠিক আছে নেক্সট আমি গৈ আছোঁ এন অবজেক্ট ইজ প্লেচ এট এ ডিষ্টেঞ্চ অফ 40 cm from a concave mirror of focal length 15 cm. If the object is displaced through a distance of 20 cm towards the mirror, the displacement of the image will be এতিয়া কথাটো কি হৈ আছে চোৱা তোমাৰ ডিসপ্লেসমেন্ট অফ দ্য মিৰৰ লাগে ন তো এতিয়া কোৱেশ্যনটো চোৱা 1 বাই আমি যদি ফৰ্মুলা ইউজ কৰিব যাওঁ 1 বাই v প্লাছ 1 বাই ইকুৱেল 1 বাই ফৰ্মুলা ইউজ কৰিলোঁ VI আমাৰ পৰা ওলাল আকৌ ফাইনেল পজিশ্যন যদি আমাক 20 cm কৈ দিছে তাতো আমি ফৰ্মুলা ইউজ কৰিলে VF আমাৰ ওলাব তেনেহ'লে ডিসপ্লেসমেন্ট দুইটাৰে ফাইনেল পজিশ্যন আৰু ইনিচিয়েল পজিশ্যন যদি পাই যাওঁ মানে ইমেজৰ তাৰ পৰা ইমেজৰ ডিসপ্লেসমেন্ট কিমান হ'ব আমাৰ মাইনাছ কৰি দিলেই হ'ল ওলাই যাব বুজি পাইছা ওকে তাৰপিছত আমি গৈ আছোঁ 38 নম্বৰ কুৱেশ্যনটো চোৱা এতিয়া এ টয় কাৰ উইথ চাৰ্জ Q moves on a frictionless horizontal plane surface under the influence of a uniform electric field E okay due to the force QE its velocity increases from 0 to 6 meter per second in 1 second duration at that instant the direction of the field is reversed the car continues to move for
2 more seconds under the influence of this field. Okay, the average velocity and the average speed of the toy car between 0 and 3 seconds are respectively. চোৱাচোন কুৱেশ্যনটো চোৱা ভালকৈ চোৱা, কুৱেশ্যনটো ভালকৈ পঢ়া কুৱেশ্যনটো ভালকৈ চোৱা। অ'কে, তো এতিয়া প্ৰথমটো আছে এক্সিলাৰেশ্যন অফ দ্য টয় কাৰ আমি উলিয়াই ল'লোঁ। তাৰপিছত আমি ডিষ্টেঞ্চ ট্ৰেভেল ডিউৰিং দিছ টাইম আমি উলিয়ালোঁ। অ'কে, তো এতিয়া বাই পিছত এতিয়া ক'লে এজ আ ডাইৰেকশ্যন অফ দ্য ফিল্ড ইজ ৰিভাৰ্ছ, দ্য এক্সিলাৰেশ্যন ৰিভাৰ্ছ হৈ যাব। তো এক্সিলাৰেশ্যন ৰিভাৰ্ছ হৈ গ'লে টাইম টেকেনটো 0 হ'লে কিমান হ'বগৈ, আমাক টাইম 1 ছেকেণ্ড লাগিব। সেইমতে ডিষ্টেঞ্চ ট্ৰেভেল ডিউৰিং দিছ টাইম আমাৰ কিমান ল'বগৈ, 3 মিটাৰ হ'বগৈ। তো ফৰ দ্য নেক্সট 1 ছেকেণ্ড দেন পাৰ্টিকুলাৰ অপজিশ্যন ডাইৰেকশ্যন কিমান হ'বগৈ, so s equal to half at স্কোৱাৰ 3 মিটাৰ। তেনে টোটেল ডিষ্টেঞ্চ ট্ৰেভেল বাই দ্য পাৰ্টিকুল ফাৰ্ষ্ট 3 মিটাৰ, দেন 3 মিটাৰ, আকৌ 3 মিটাৰ, দেন টোটেল 9 মিটাৰ হৈ গ'ল। তো 9 মিটাৰ হওঁতে ফাৰ্ষ্ট 3 যোনফালে গ'ল অপজিট সিফালে 6 আহিল, তেনেহ'লে তেতিয়া ডিছপ্লেচমেণ্ট কিমান হ'বগৈ, 3 মিটাৰহে হ'ল। তেনেহ'লে ভেলচিটি যদি উলিয়াব লাগে 3/1 আৰু স্পীড যদি উলিয়াব লাগে 9/3, so 3/3 9/3। অ'কে, 1 মিটাৰ পাৰ ছেকেণ্ড ভেলচিটি আৰু এভাৰেজ স্পীড কিমান, 3 মিটাৰ পাৰ ছেকেণ্ড। বুজি পাইছোঁ এইকণলৈকে, ডাউট লগা নাই চাগে। তাৰপিছত কি আছে চোৱা, এ ব্লক অফ মাছ এম ইজ প্লেচড অন এ স্মুথ ইনক্লাইন ৱেডজ এ বি চি of inclination theta is shown in the figure. Okay, the wedge is given acceleration a towards right. Okay, the relation between a and theta for the block to remain stationary on the wedge is, তে কথাটো কি হৈ আছে চোৱা, ফিগাৰটো তুমি চোৱা, তোমাৰ ফিগাৰটো তললৈ এম জি আছে, ব্ৰেক কৰিলোঁ ওপৰলৈ এনে। তো ইয়াত যদি আমি চিউডো ফ'ৰ্চ উলিয়াব যাওঁ, চিউডো ফ'ৰ্চ ইকুৱেল টু তোমাৰ হৈ আছে কি, এম জি চাইন থিটা আৰু অপজিট কিমান আছে, এম এ কছ থিটা, তাৰ পৰা ই ইকুৱেল টু জি টেন থিটা। ঠিক আছে, এ ইকুৱেল টু জি টেন থিটা হ'লে আছে অপশ্যন আছে, এ ইকুৱেল টু জি টেন থিটা হৈছে। 39 নম্বৰৰ কুৱেশ্যনৰ মানে চলিউশ্যনটো কৰিলোঁ, হ'ব, বুজি পাবা। তাৰপিছত নেক্সট গৈ আছোঁ 40 নম্বৰ কুৱেশ্যন। A student measured the diameter of the small steel ball using a screw gauge, has least count 0.001 centimeter. The main scale reading is 5 millimeter and a zero of the circular scale division coincide with 25 division above the reference ball. Okay, if screw gauge has a zero error of minus 0.004 centimeter, the minus দিয়া মানে এইটো প্লাছ হৈ যাব ন, the correct diameter of the ball is, okay, লিষ্ট কাউণ্ট দি দিছে, মেইন স্কেল ৰিডিং দি দিছে 5 মিলিমিটাৰ আৰু হেড অফ দ্য স্কেল ৰিডিং 25 দিছে, এণ্ড 0 ইৰ অফ দ্য মাইনাছো দিছে। তো ডায়মিটাৰ কিমান হ'ব, তো ডায়মিটাৰ চাবলৈ গ'লে তোমাৰ মানে মেইন স্কেল ৰিডিং আৰু মেইন স্কেল ৰিডিং প্লাছ ভাৰ্নিয়াৰ স্কেল চাৰ্কুলাৰ স্কেল ৰিডিং ইনটু লিষ্ট কাউণ্ট প্লাছ 0 ইৰ'টো থাকিব হা, 0 ইৰ', তো 0 কাৰেকশ্যন আৰু, তো সেইখিনি ভেলু পুট কৰি দিলে হৈ গ'ল, পুট কৰিলে তোমাৰ 0.529 চেণ্টিমিটাৰ আনচাৰ ওলাই যাব, ওলাব ধুনীয়াকৈ। অ'কে, তাৰপিছত তোমাৰ দিছে দ্য মমেণ্ট অফ ফ'ৰ্চ এফ দি দিছে 2 0 -3 এবাউট দ্য পইণ্ট 2 -2 গিভেন বাই। তো ইয়াত এতিয়া তোমাৰ বেলেগ একো নাইকিয়া, তুমি দে হ'ল মমেণ্টাম উলিয়াবলৈ যাওঁতে ধৰিছোঁ টৰ্ক উলিয়াবলৈ যাওঁতে মমেণ্ট অফ দ্য টৰ্ক আৰু টৰ্ক উলিয়াবলৈ যাওঁতে তোমাৰ আৰ ক্ৰছ এফ হ'ব, আৰটো উলিয়াই ল'ব লাগিব। আৰটো তোমাৰ এতিয়া টুৱাইচ আই কে মাইনাছ কেৰ পৰা মাইনাছ কৰিব লাগিব, তোমাৰ সেইটো মাইনাছ কৰিব লাগিব তুমি 2i কে মাইনাছ 3k কেপ, এইখিনি মাইনাছ কৰোঁতে তুমি কিমান পাবাগৈ, 2i কে এইখিনি তুমি পাবাগৈ ইনটু তাৰ লগত এফটো ক্ৰছ প্ৰডাক্ট কৰিব, ক্ৰছ প্ৰডাক্ট কৰিলে তোমাৰ ধুনীয়াকৈ 41 নম্বৰ কুৱেশ্যনটো আনচাৰ ওলাই যাবগৈ। ডাউট লগাই নাই চাগে এইকণলৈকে। তো নেক্সট আছে 42 নম্বৰ কুৱেশ্যন আছে, দ্য পাৱাৰ radiated by a black body is P and it radiates maximum energy at wavelength lambda naught. If the temperature of the black body is now changed, then so as to radiate maximum energy at wavelength 3 lambda naught 3/4 lambda naught, then power radiated কৰিছে। তো ইয়াত আমি উইন্স ডিছপ্লেচমেণ্ট ল আছে লেমডা এম টি ইকুৱেল টু বি আছে, কনষ্টেণ্ট হয় না, গতিকে তাক আমি যদি দুটা কণ্ডিশ্যনৰ কাৰণে কনচিডাৰ কৰোঁ, লেমডা M1 T1 লেমডা M2 T2, সেইমতে কৰিলে T1 আমাৰ ওলাই যাব।
আৰু ষ্টেফেন বলজমেন ল'ৰ পৰা যদি আমি চাওঁ পি ইকুৱেল টু চিগমা এ টি টু দি পাৱাৰ 4, তাৰ পৰা পাৱাৰৰ লগত তোমাৰ কনচিডাৰেশ্যন আহিলে টি টু দি পাৱাৰ 4 আহিব। দেন P1 বাই P2 যদি আমি কৰোঁ তাৰ পৰা আমাৰ এন গৈ পেলাই ওলাবগৈ। প্ৰথম এনটো আমি T1 বাই T2 আমি কৰিলে টি বহালোঁ আৰু সিফালে টি বহালোঁ 3 বাই 4 আমাৰ আহিবগৈ লাষ্টত টি কেঞ্চেল গৈ। তাৰ পৰা আমাৰ 256 বাই 81 আমাৰ আনচাৰ ওলাবগৈ হৈছে। তো উইন্স ডিছপ্লেচমেণ্ট লৰ ষ্টেফেন বলজমেনৰ লগত মোৰ 2018তে কুৱেশ্যন আহিছে। 19, 20, 21, 22 4 বছৰ কিন্তু কুৱেশ্যনছ নাই অহা। বহুত বছৰ ধৰি এই টপিকটোৰ ওপৰত কুৱেশ্যনছ অহা নাই। তাৰপিছত নেক্সট আছে 43 নম্বৰ কুৱেশ্যন আছে চোৱা। Two wires are made of same material and have the same volume. The first wire has cross-sectional area A and second wire has cross-sectional area 3A. If the length of the first wire is increased by del L on applying a force F, how much force is needed to stretch the second wire by same amount? তো both the wires same material হয়, y1 y2 same হ'ব, volume of the wire same থাকিব, v1 v2। তো প্ৰথম কেছটোত L1 A1, ছেকেণ্ডটো L2 A2, দেন বাই কুৱেশ্যন L1 আৰু নিউটো এইটো হ'ব, কিন্তু ছেকেণ্ড এৰিয়াটো 3 টাইমছ হ'ব বুলি কৈছে। তেনেহ'লে L1 আৰু L2 এটা ৰিলেশ্যন পাই যাম। তাৰ পৰা ফাৰ্ষ্ট ৱাইৰেলৰ কাৰণে আমি য়ং মডুলাছ ল'লোঁ, ছেকেণ্ড ৱাইৰেলৰ কাৰণে ৱেং মডুলাছ ল'লোঁ। তো নতুন নতুন ভেলুখিনি পুট কৰিলোঁ। পুট কৰি দুইটা ইকুৱেশ্যন যেতিয়া কম্পেয়াৰ কৰিম, কম্পেয়াৰ কৰিলে আমাৰ যিটো নতুন ফ'ৰ্চ হ'ব সেইটো পুৰণা ফ'ৰ্চটোৰ 9 টাইমছ হৈ যাব। ঠিক আছে, ধুনীয়াকৈ বুজি পাইছোঁ। তাৰপিছত আমি গৈ আছোঁ চোৱা তোমাৰ 44 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ। 44 নম্বৰ কুৱেশ্যনত তুমি চোৱা চেম্পল অফ 0.1 গ্ৰাম অফ ৱাটাৰ 100 ডিগ্ৰী চেলচিয়াছ আছে এণ্ড নৰ্মেল প্ৰেছাৰ দি দিছে, requires 54 calorie of heat energy to convert it to steam at 100 degree Celsius. Okay, if the volume of the steam produced is 167.1 cc, change in internal energy of the sample. Okay, তো এটা ৱৰ্ক ডান ডিউৰিং দ্য প্ৰচেছ যদি চাবলৈ যাওঁ 100 ডিগ্ৰী চেলচিয়াছত যেতিয়া আছিলে তেতিয়া ডি ডব্লিউ ইকুৱেল টু পি ডি বি ফৰ্মুলা ইউজ কৰিব লগা হ'ল। তাৰপিছত হিট ইনপুট ডিউৰিং দ্য প্ৰচেছ ডি কিউ ইকুৱেল টু দি দিছে, আৰু চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি অফ দ্য প্ৰচেছ ডি ইউ ইকুৱেল টু ডি কিউ মাইনাছ ডি ডব্লিউ। তো ডি কিউ মাইনাছ ডি ডব্লিউ কৰিলে হ'ল, মাইনাছ কৰিলে আমি আনচাৰটো পাই যাম। হৈছে, মাইনাছ কৰিলে আমি আনচাৰটো পাই যাম। বুজি পাইছোঁ এইটো। তাৰপিছত তোমাৰ লাষ্ট 45 নম্বৰ কুৱেশ্যনটো কি আছে চোৱা। A small sphere of radius r falls from rest in a viscous liquid. Okay, as a result heat is produced due to viscous force. The rate of production of heat when the sphere attains its terminal velocity. তো এতিয়া টাৰ্মিনেল ভেলচিটি যেতিয়া পোৱা যাব, টাৰ্মিনেল ভেলচিটি ফৰ্মুলা কি আছিলে 2/9 r স্কোৱাৰ জি ৰৌ মাইনাছ ৰৌ 2/eta। ইয়াত যদি মই চাবলৈ যাওঁ তোমাৰ গোটেই ভেলচিটিটো কাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে, আৰ স্কোৱাৰ আছে। গোটেইখিনি যদি মই কনষ্টেণ্ট বুলি ধৰি লওঁ, কনষ্টেণ্ট বুলি যদি মই ধৰি লওঁ তেনেহ'লে ভিস্কাছ ফ'ৰ্চ আকৌ ইফালে এফ ইকুৱেল টু 6/eta v। তো ভিৰ জেগাত মই সেইটো এক্সপ্ৰেশ্যন পুট কৰিলোঁ। পুট কৰি গোটেইখিনি যদি কনষ্টেণ্ট ধৰোঁ, ইয়াৰ পৰা চাবলৈ গ'লে ভিস্কাছ ফ'ৰ্চ তোমাৰ ৰেট অফ প্ৰডাকশ্যন পাৱাৰ ইকুৱেল টু ফ'ৰ্চ ইনটু ভেলচিটি, ফ'ৰ্চো আছে ভেলচিটিও মই উলিয়াই থৈছোঁ। তো লাষ্টত গৈ পেলাই পাৱাৰটো প্ৰপ'ৰ্চনেলটো কি হয়গৈ r টু দি পাৱাৰ 5 হ'বগৈ। ঠিক আছে, তো r টু দি পাৱাৰ 5 হ'ব এইটো। হৈছে, তো গতিকে আমি আজি পেপাৰখন চালোঁ 2018ৰ যিখন পেপাৰ আছিলে, আমি সেই গোটেই পেপাৰখন চালোঁ। পেপাৰখন চাওঁতে আমি দেখিছোঁ যে বহুত মানে চিমিলাৰ কুৱেশ্যনছ নহয় মানে। ঠিক আছে, কিছুমান টপিক ধৰি লওক 19, 20, 21, 22 পাইছোঁ আমি, কিন্তু এতিয়া পাইছোঁ, কিন্তু 18ত টপিকবিলাক অলপ বেলেগ আছিলে। তো হিটৰ ৰিলেটেড কুৱেশ্যন কিছুমান পাইছোঁ। গতিকে সকলোৱে পেপাৰবিলাক ভালকৈ চাবা। ভালকৈ চালে বহুতখিনি কনচেপ্টছ ক্লিয়াৰ হ'ব, প্ৰেক্টিছ এটাও হৈ যাব, আৰু 45 মিনিটত তোমাৰ পেপাৰখন ছল্ভ হৈছেনে নাই, তুমি বুজিব পাৰিছানে নাই, সেইখিনিও গম পাবা। ঠিক আছে, আজি ভিডিঅ'টোৱে সুধিম মই 2018লৈকে নিট লেভেলত 2018 to 2022, 18, 19, 20, 21, 22 লাষ্ট 5 ইয়েৰ্ছৰ মই ফিজিক্সৰ পেপাৰ ছল্ভ কৰি তোমালোকলৈ আগবঢ়ালোঁ। আশা কৰোঁ সকলো ষ্টুডেণ্ট বেনিফিট হ'বা। অকণমান সময় উলিয়াই চাবা। আৰু লাষ্টত এটাই ক'ম, নগাঁৱত থাকি অসম তথা ভাৰতৰ ভিতৰত আমি নিজক প্ৰতিষ্ঠা কৰাৰ যি সপোন দেখিছোঁ, এই সপোন যাতে আমি সফল হওঁ তাৰে কামনা থাকিল। ঠিক আছে, ধন্যবাদ, থেংক ইউ।